হেল্ল' গাইজ, প্ৰথমে মই মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। চোৱা, এই ভিডিঅ'টি তোমালোকৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ, কাৰণ মই ইয়াত কেইটামান অসমীয়াত সাধাৰণ বাক্য আমি ইংলিছত কেনেকৈ ক'ব পাৰি এইটো শিকিম। চোৱা, সকলোৱে ইংলিছ বাক্যবোৰ ক'ব নোৱাৰে, কিন্তু এছামিজ ক'ব পাৰে। সেইকাৰণে মই আজি কেইটামান 10-15টা বাক্যক আমি ইংলিছত ক'বলৈ শিকিম। চোৱা, তোমালোকে আমি কেনেকৈ এছামিছ বাক্যবোৰ আমি কেনেকৈ ইংলিছত ক'ব পাৰি, তোমালোকে 5 মিনিটত 10-15টা ইংলিছ শব্দ বাক্য তোমালোকে শিকিব পাৰিবা এতিয়াই। তোমালোকে অলপ মনোযোগেৰে শুনা। চ' প্ৰথমটো বাক্য হ'ল, মোৰ এটা কলম আছে। এইটো তোমালোকে ইংলিছত ক'বা এনেকৈ, আই হেভ এ পেন। এপিছডটো হ'ল, তোমাৰ এটা কলম আছে। এইটো ইংলিছত ক'ব লাগিব, ইউ হেভ এ পেন, তোমাৰ এটা কলম আছে। তাৰপিছতটো হ'ল, মই এজনী ছোৱালী। এইটো আই এম এ গাৰ্ল। তাৰপিছতটো হ'ল, তাইৰ এটা কলম আছে। এইটো হ'ল, চি হেড এ পেন, চি হেড এ পেন, মানে তাইৰ এটা কলম আছে। এপিছডটো হ'ল, তোমালোকৰ এডাল কলম আছে। এইটো হ'ল, ইউ হেভ এ পেন, মানে তোমালোকৰ এডাল কলম আছে। এপিছডটো হ'ল, আমাৰ এটা কলম আছে, উই হেভ এ পেন, উই হেভ এ পেন, মানে আমাৰ এটা কলম আছে। ৰাম এজন ভাল ল'ৰা, ৰাম ইজ এ গুড বয়। তোমালোকে জানাই যে ৰাম ইজ এ গুড বয়, ৰাম এজন ভাল ল'ৰা। যিটো হ'ল, আমি বন্ধু, উই আৰ ফ্ৰেণ্ড, মানে আমি বন্ধু। তাৰ এটা কলম আছে, হি ইজ এ পেন, হি ইজ এ পেন, মানে তাৰ এটা কলম আছে। যিটো হ'ল, মোৰ এটা নীলা কলম আছে, আই হেভ এ ব্লু পেন, আই হেভ এ ব্লু পেন, মানে হ'ল, মোৰ এটা নীলা কলম আছে। আমাৰ কেইটামান নীলা কলম আছে, উই হেভ সাম ব্লু পেন, উই হেভ সাম ব্লু পেন, মানে মোৰ এটা আমাৰ কেইটামান নীলা কলম আছে। তাৰপিছতটো হ'ল, আমাৰ এখন ভাল মোনা আছে, ৰামৰ এখন ভাল মোনা আছে। এইটো ইংলিছত ক'ব লাগিব, ৰাম হেজ এ গুড বেগ, ৰাম হেজ এ গুড বেগ, মানে ৰামৰ এখন ভাল মোনা আছে। তাৰপিছতটো হ'ল, তেওঁলোকৰ এখন ভাল মোনা আছে, দে হেভ এ গুড বেগ, মানে তেওঁলোকৰ এখন ভাল মোনা আছে। যিটো হ'ল, তাৰ এখন ভাল মোনা আছে, হি হেজ এ গুড বেগ, মানে হ'ল, তাৰ এখন ভাল মোনা আছে। যিটো হ'ল, যদি মই ভাল হ'লোহেঁতেন, ইফ আই ৱাজ গুড, ইফ আই ৱাজ গুড, যদি মই ভাল হ'লোহেঁতেন। তাৰপিছতটো হ'ল, যদি তুমি ভাল হ'লাহেঁতেন, ইফ ইউ ৱেৰ গুড, মানে যদি তুমি ভাল হ'লাহেঁতেন, ইফ ইউ গুড, ইফ ইউ ৱেৰ গুড, যদি তুমি ভাল হ'লাহেঁতেন। আজি মই ইয়াত শব্দবোৰ দিয়াৰ মাজত তোমালোকে কোনে কিমানকেইটা শব্দ আগৰে পৰা পাৰা বাক্য তোমালোকে কমেণ্টত মোক জনাবা, মই চাম তোমালোকে কেইটা ইয়াৰ পৰা কেইটা বাক্য তোমালোকে আগৰে পৰা জানা। আৰু তোমালোকে যদি মোৰ এই ভিডিঅ'টি চোৱা, মই এনেধৰণৰ ভিডিঅ' মই মোৰ ইউটিউব চেনেলত মই প্ৰত্যেক দিনা আপডেট দি থাকোঁ। মোৰ এনেধৰণৰ ভিডিঅ'বোৰ পাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা,